আৰম্ভণিত এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা নিখোজ হৈছে আজি পুৱাৰে পৰা নিখোজ সংগীত পৰিচালকগৰাকী লতাশীলৰ ঘৰৰ পৰা খোজকাঢ়িবলৈ ওলাই আহিছিল ৰমেন বৰুৱা নিশা পৰ্যন্ত মোবাইল বন্ধ থকাৰ বাবে যোগাযোগ কৰিব পৰা নাই পৰিয়ালৰ লোকে বিচাৰ খোচাৰ কৰিও কোনো সন্ধান পোৱা নাই ৰমেন বৰুৱাৰ ৰমেন বৰুৱাৰ বৰ্তমান বয়স ছয়শী বছৰ ইফালে পিতৃৰ নিৰুদ্দেশৰ বিষয়ে সামাজিক মাধ্যমযোগে জানিবলৈ দিছে জীয়ৰী বৰ্ণিকা বৰুৱাই দেউতা তুমি ক'ত গুচি গ'লা পুৱাৰে পৰা ফোন কৰি আছোঁ বুলি এক আৱেগিক বাৰ্তা পোষ্ট কৰি কোনো লোকে ৰমেন বৰুৱাক দেখিলে আঠ চাৰি শূন্য চাৰি শূন্য তিনি আঠ এক তিনি পাঁচ আৰু ন তিনি ন চাৰি ন আঠ ছয় দুই শূন্য এই দুটা নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে জীয়ৰী বৰ্ণিকা বৰুৱাই নিৰুদ্দেশ সন্দৰ্ভত ইতিমধ্যে লতাহশিল থানাত অৱগত কৰিছে পৰিয়ালৰ লোকে আৰু তেওঁৰ কন্যা বৰ্ণিকা বৰুৱাই এটা ফেচবুকত প'ষ্ট দিছে আৰু সেই ফেচবুক প'ষ্টটোত লিখিছে দেউতা ক'ত গুচি গ'লা তুমি ৰাতিপুৱাৰ পৰা ফোন কৰি আছোঁ ফোনটো ছুইচ অফ কৰি থৈছা আহাচোন ঘূৰি মই কাৰ লগত থাকিম বাৰু কোনোবাই যদি দেউতাক দেখা পায় আঠ চাৰি শূন্য চাৰি শূন্য তিনি আঠ এক তিনি পাঁচ আৰু ন তিনি ন চাৰি ন তিনি আঠ ছয় দুই শূন্য এই নম্বৰৰ কেইটাত ফোন কৰি জনাব বুলি বৰ্ণিকা বৰুৱাই উল্লেখ কৰিছে ফেচবুক প'ষ্টটোত বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা বৰ্তমান ক'ত গ'ল কোনেও নাজানে হঠাৎ তেওঁ সন্ধানহীন হৈ পৰিছে বহু সময় ধৰি তেওঁৰ কোনো সন্ধান নাই মানে এইটো অকল আমাৰ বুলি নহয় সমগ্ৰ অসমবাসীৰ বাবে এটা অতি দুখৰ খবৰ যে যিগৰাকী ব্যক্তি ৰমেন বৰুৱা মই এতিয়া ক্লাছ কসমানত পঢ়ি এইখন স্কুলত পঢ়োঁ আমি ডক্টৰ বেজবৰুৱাৰ মুহূৰ্তত সময়ত মই নিজে আছোঁ ৰমেন দাই গীত পৰিচালনা কৰিছে আৰু আমি ৰাতিপুৱা সদায় দাদাই বগা পাঞ্জাৱী কুৰ্তা পিন্ধি আমাৰ ঘৰৰ সন্মুখত দাদা সদায় যে আকৌ দাহে তিনিবাৰমান আপডাউন কৰে কেতিয়াও গাড়ীটো উঠা দেখা নাই সেই ৰমেন্দা আজি হঠাতে মই এতিয়া বাগৰগঞা নামঘৰত আমি এখন মহিলা ভাওনা নাটকৰ আশাৰ চলি আছিলে তাত হঠাৎ ফোন পালোঁ তেনেকৈ ৰমেন্দা মিচিং আমি অঞ্চলত বস্তু তথ্যটো কাৰণ আমি দহজনকৈ ক'ব নোৱাৰোঁ এতিয়া অলপ কনফাৰ্ম কৰিলোঁ ৰাতিপুৱা দহ বজাৰ পৰাই তেখেত আমাৰ ইয়াৰ অঞ্চলৰ পৰা মিচিং হোৱা বুলি কৈছে তেখেতক যাতে উভতাই আনে আৰু তেখেতৰ এতিয়া কি হৈছে আমি অসম চৰকাৰৰ মানুহে মুখ্যমন্ত্ৰী ডাঙৰক আহ্বান জনাইছোঁ তাতে এইটো ক্ষেত্ৰত এটা পদক্ষেপ গ্ৰহণ কৰক আৰু স্থানীয় আৰক্ষী প্ৰশাসনক অনুৰোধ জনাইছোঁ জিলা প্ৰশাসনক অনুৰোধ কৰাইছোঁ আপোনালোকৰ জৰিয়তে কাৰণ আপোনালোকৰ মাধ্যমেৰে আজি অন্ততঃ সকলোৱে গম পাব কথাটো গতিকে মই বিচাৰিছোঁ ৰাইজক ৰাইজো তাত আগবাঢ়ি আহে আৰু তেখেতে এইগৰাকী লড্ড প্ৰতিষ্ঠ অসমীয়া বোলছবিৰ এগৰাকী বিশিষ্ট সংগীত পৰিচালক গীতিকাৰ সুৰকাৰ মানে গায়ক তেখেতক যাতে অন্ততঃ উভতাই অনা ব্যৱস্থা এটা অসম চৰকাৰে ব্যৱস্থা অতি শীঘ্ৰে ব্যৱস্থা কৰক আমি বিশেষ মানে মই যিদিনা কথা কোৱা মানুহৰ কথা ক'ব নোৱাৰোঁ অৱস্থা এটা আহি গৈছোঁ কাৰণ স্কুলীয়া দিনৰ পৰা তেখেতক পাইছোঁ ক সময়ত পৰি থকা পাইছোঁ আৰু আমি ভগৱানৰ প্ৰাৰ্থনা জনাইছোঁ ৰমেন্দা আপুনি য'ত আছে আপুনি যদি আছে ৰ'ব আপুনি উভতি আহক আৰু ভগৱানক প্ৰাৰ্থনা জনাই তেখেতক উভতাই আনক অসম চৰকাৰে প্ৰাৰ্থনা জনাইছোঁ যাতে ৰমেন্দাক অতি শীঘ্ৰে উভতাই আনাৰ ব্যৱস্থা এটা কৰোঁ আছে তেখেতক সকলো চিন্তিত স্থানীয় লোকসকলৰ মতামত আহিছে আৰু সকলোৱে উদ্বিগ্নতা প্ৰকাশ কৰিছে অতি সোনকালে ৰমেন বৰুৱাক উভতাই আনিবলৈ অসম চৰকাৰলৈ কাটৰ আহ্বান জনোৱা হৈছে স্থানীয় লোকৰ তৰফৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক অসীম দত্ত বৰ্তমান লাইভত আছে অসীম দত্ত যিহেতু আপুনি ৰমেন বৰুৱাৰ বাসগৃহত গৈছে তাত থকা বিভিন্নজনৰ সৈতে কথাও পাতিছে এই মুহূৰ্তৰ শেহতীয়া তথ্য কি আছে লতাশীল আৰক্ষীয়ে কেনেধৰণে বিচাৰ সূচাৰ আৰম্ভ কৰিছে প্ৰাঞ্জল প্ৰথমেই ক'ব লাগিব দুখৰ খবৰ প্ৰতিগৰাকী লোকৰ বাবে বিশেষকৈ অসমীয়া ছবি জগতৰ প্ৰতিগৰাকী লোকৰ বাবে দুখৰ খবৰ বা এটা দুঃসংবাদ আৰু এই মুহূৰ্তত যদি মই নিউজ ইট্টি অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাওঁ যে ৰমেন বৰুৱা পুৱাৰ ভাগতে যিহেতু নিখোজ হৈছিল কিন্তু খবৰটো শেহতীয়াকৈ প্ৰকাশ পালে কিয়নো প্ৰথম অৱস্থাত তেওঁৰ একমাত্ৰ যিগৰাকী কন্যা বৰ্ণিকা বৰুৱা তেওঁ নিজাববীয়াকৈ তেওঁ যিখিনি স্থানলৈ ৰমেন বৰুৱা পূৰ্বৰ সময়ছোৱাত যায় সেই স্থানসমূহত তেওঁ বিচাৰ কৰিছিল বিচাৰ গোচাৰ কৰিছিল কিন্তু তাৰপিছত কোনো ধৰণৰ যেতিয়া সম্ভেদ নাপালে তেতিয়া সংবাদ মাধ্যমৰ সহায় বিচাৰিলে এই মুহূৰ্তত অতিকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে ৰমেন বৰুৱাই যিটো মোবাইল ফোন ব্যৱহাৰ কৰে সেই মোবাইল ফোনটো হৈছে কিপেড ফোন সেই কিপেড ফোন হোৱাৰ বাবে মই ইতিমধ্যে আৰক্ষীৰ লোকসকলৰ সৈতে যোগাযোগ কৰিছোঁ তেওঁলোকৰ পৰা জানিব পৰা মতে সেই কিপেড ফোন হোৱাৰ বাবে যিটো লোকেশ্যন ট্ৰেক কৰাৰ যিটো ব্যৱস্থা সেই ব্যৱস্থাত ক'ৰবাত নহয় ক'ৰবাত অকণমান তেওঁলোক পিছ পৰি ৰছে বা আৰক্ষী প্ৰশাসন পিছ পৰি ৰৈছে কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যিগৰাকী ৰবেন বৰুৱাই ইতিমধ্যে ছয়াশী বছৰ বা পঁচাশী বছৰ অতিক্ৰম কৰিছে সেই ব্যক্তিগৰাকী কি কাৰণত কেনেদৰে আচলতে তেওঁ নিখোজ হৈ পৰিছে যিহেতু পুৱাৰ ভাগত প্ৰতিগৰাকী লোকৰ এটা বিভিন্নজনৰ ৰুটিন থাকে যে মৰ্ণিং ৱাক কৰে তেনেধৰণৰ বিভিন্ন ৰুটিন থাকে গতিকে তেওঁ তেনেদৰে আগৰ দৰে পূৰ্বৰ সম পূৰ্বৰ দৰে ওলাই যোৱা নাছিল যিহেতু তেওঁ বিভিন্ন আচলতে সময়ত তেওঁ দেখিবলৈ পোৱা গৈছিল কেইটামান দিনৰ পৰা তেওঁ ৰোগাক্ৰান্ত হৈছিল গতিকে অসুস্থ হৈ আছিল আৰু অসুস্থ হৈ থকাৰ বাবে তেওঁ আচলতে তেনেধৰণে কোনো দিন ওলাই যোৱা নাছিল কিন্তু শেহতীয়াকৈ আজিৰ দিনটোত ওলাই গৈছিল মন্দিৰলৈ যাওঁ বুলি গণেশ মন্দিৰলৈ যাওঁ বুলি ওলাই গৈছিল কিন্তু

সেনেদৰেই পৰিয়ালৰ লোকে মতামত আগবঢ়াইছে কিন্তু প্ৰাঞ্জল মই এই মুহূৰ্তত ক'ব বিচাৰিম যিহেতু বৰ্ণিকা বৰুৱাৰ সৈতে আমি কথা পাতিছিলো বৰ্ণিকা বৰুৱাৰ পৰা যেতিয়া মতামত লব বিচাৰিছিলো তেওঁ অতি দুখেৰে তেওঁ কৈছে যিহেতু তেওঁৰ পিতৃ আচলতে নিখোজ অৱস্থাত আছে গতিকে তেওঁ কোনো ধৰণৰ মতামত আগবঢ়াব বিচৰা নাই গতিকে এই মুহূৰ্তত আৰক্ষী প্ৰশাসনৰ লোকেও বিচাৰ প্ৰচাৰ কৰিছে কিন্তু কোনো ধৰণৰ তথ্য লাভ কৰা নাই ইতিমধ্যে মই যিটো উল্লেখ কৰিছোঁ তেওঁ হাতত থকা যিটো মোবাইল ফোন কিপেড ফোন আছিল যাৰ বাবে আৰক্ষীয়ে লোকেশ্যন ট্ৰেক কৰাত তেওঁলোক হয়তো তেওঁ পলম হৈছে বা তেওঁলোক হয়তো কিছু পৰিমাণে ব্যৰ্থ বা বিফল হ'ব হ'বলগীয়া সন্মুখীন পৰিৱেশৰ সন্মুখীন হৈছে কিন্তু গণেশ মন্দিৰলৈ নিচেই কাষতে থকা গণেশ মন্দিৰলৈ তেওঁ ওলাই গৈছিল তেওঁ গণেশ মন্দিৰলৈ ওলাই যোৱাৰ সময়ত তেওঁ নিজৰ যি কন্যা সন্তান আছে বৰ্ণিকা বুঢ়া তেওঁক কৈ থৈ গৈছিল যে মই গণেশ মন্দিৰলৈ যাওঁ গতিকে গণেশ মন্দিৰলৈ যোৱাৰ পিছতেই হঠাৎ এনেদৰে ইতিমধ্যে কিছু ভাষ্য ললে আমি আন আন লোকসকলৰ ভিতৰত এতিয়াও দেখিছো একাংশ সংবাদ মাধ্যমৰ ভাষ্য় দি আছে পুনৰ আমি ভাষ্য খিনি শুনিব বিচাৰিছো অলপ আতি গুৰি মাৰি এই গোটেই কথাখিনি আমি বিশদ ভাবে জানিব বিচাৰিছো অসীম যদি সম্ভৱ হয় ভিতৰলৈ যাওক আপুনি নিশ্চিতভাৱে মই তেওঁলোকৰ মতামতো ল'ব বিচাৰিম যিহেতু ইতিমধ্যে এগৰাকী লোকৰ মন্তব্য আমি আগবঢ়াইছোঁ গতিকে এই মুহূৰ্তত আন এগৰাকী লোকৰ মতামত ল'ব বিচাৰিছোঁ নিশ্চয় এই এই মাটিতে আমি নাঙত বয়স নাঙৰ পৰা পোৱা আমি অৱস্থা আমি এখন ভাওনা ভাওনাৰ কামত ব্যস্ত হৈ আছিলোঁ তাত শুনা পাই লৰালৰিকে ইয়ালৈ গুচি আহি আহি পাই এতিয়া ভাবিছোঁ যদি চৰকাৰক যদি পুলিচ বিভাগত জনায় পুলিচ বিভাগে ইতিমধ্যে যদি বহুত পুলিচ লগাই চাৰিওফালে ফটোও দি দিয়ক গভমেণ্টৰ ফটো দি দিয়ক পুলিচবিলাকক যে এতিয়া এনেকুৱা ব্যক্তিজন বিচাৰি উলিব লাগে নিশ্চয় আমি এতিয়া পুলিচ বিভাগৰ সহায় লোৱাৰ বাহিৰে আৰু অন্য সহায় একো নাই মানে ৰবীন্দ্ৰ এজন মানে জাকত জিলিকা যেনেকে ব্ৰজেন বৰুৱা নীপ বৰুৱা নিৰেণ বৰুৱা দিবন বৰুৱা সেই ফেমিলিৰ লগত আমি অথপথৰ বাবে আমাক নাঙত্ৰাকে মই পাহৰিব নোৱাৰো তেওঁ যিহেতু শেহতীয়াকৈ অসুস্থ হৈ আছিল যাৰ বাবে তেওঁ পুৱাৰ ভাগত সদায় ওলাই গৈছিল কিন্তু কিছুদিনৰ পৰা তেওঁ ওলাই যোৱা নাছিল বাহিৰলৈ কিন্তু তেওঁ মানুহজন মই দেখা পাইছো সদায় নিস্তব্ধ হৈ থাকে ৰাতিপুৱা এবাৰ ওলাই যাব ওলাই গৈ সেই ফাৰ্মাচী আই ডি ফাৰ্মাচীলৈ যাব তাৰ পৰা অকণমান আগবাঢ়ি গ'ল আকৌ আহে আহি দিব দুপৰীয়া ঘৰত আহে দিনটো সোমাই থাকে আকৌ সন্ধিয়া এবাৰ এটা পাক মাৰে এইখিনিতে পাকটো মাৰি আহি ঘৰত সোমাই থাকে কিন্তু মানুহজন কিয় নিস্তব্ধ হৈ গৈ আছে সেইটো আমি ধৰিব পাৰো কি অনুভৱ কৰিছে এই মুহূৰ্তত হয় তেওঁ অকলশৰীয়া অনুভৱ কৰিছে খুব অকলশৰীয়া অনুভৱ কৰিছে আৰু এই সময়ত যদি তেখেতক আমি ৰাইজে বিচাৰোঁ ৰাইজে যদি সদায় লগ দিওঁ নিশ্চয় তেওঁ আকৌ আকৌ পুনৰ উদ্ধাৰ হ'ব গতিকে ৰাইজে আমি বিচাৰিছোঁ সদায় ৰাইজে তেওঁক যদি খবৰ লয় তেওঁ মই ভাবিছোঁ তেওঁ খুব অকলশৰীয়া অনুভৱ কৰিছে আৰু ঘৰখনত তেওঁ নিজৰ কন্যাৰ সৈতে থাকে ন তেওঁ নিজৰ কন্যা বিয়া হোৱাৰ পিছত তেওঁ কাহিলী পালাৰ ফালে দীপেন বড়ো এই মুহূৰ্তত মতামত আগবঢ়াব গতিকে আমি তেওঁৰ মতামত এই মুহূৰ্তত ল'ব বিচাৰিম বাৰটামানৰ বাহিৰে গম পাওঁ বাৰটা চাৰে বাৰটা কেতিয়াবা দূৰ দূৰ আকৌ তেনেকৈ মানে আজি আকৌ সেই বালভৱনত কিবা কম্পিটিশ্যন হৈছিল ভূপেনদাৰ গানৰ এই মৰিগাঁৱৰ পাৰ্টি এটা মোক দেখা পায় তেতিয়া চাহ খাবজাৰ গৈছিলোঁ মোৰ কাষৰ দোকানখনত মোক এনেই ফটো চটো তুলিলে দেখা পালে তোলেতো আমাৰ আৰু দীপেন্দাৰ নমস্কাৰ ক'ত আহি ক'লৈ আহিছিল আমি মৰিগাঁৱৰ পৰা আহিছোঁ এই সিহঁতৰ কিবা এটা কম্পিটিশ্যন আছে বালভৱনত হেৰি ভূপেনদাৰ কিবা কম্পিটিশ্যন হৈছে মই আকৌ ভাবিলোঁ কি ৰমেন্দ্ৰা যেতিয়া নাই আহো বহুত দেৰিলৈকে জাজ তাজৰ কাৰণে গৈছে নেকি তাতে গৈছে নেকি তেনেকুৱা ভাবিলোঁ আৰু ভাৱ এটা আহিলে কাৰণ সাধাৰণতে জাজ তাজ কৰিব যায় বহুতত গ'লে সেই ভাত পানী খাই চাৰিটা পাঁচটাত আহে তেনেকুৱা মই চিন্তা কৰা নাই আৰু সেই দুপৰীয়া মোক ফোন কৰিলে মই শুই আছিলোঁ আঢ়ৈটা বজাত যে মীৰা কি ৰীণা গোস্বামী ৰীমা গোস্বামী বুলি আপুনি গম পায়নে হেৰি ৰমেন্দা নাই কি ৰমেন্দ্ৰা নাই তাৰপিছত ঘৰলৈ অহা নাই তাৰপিছত আহিব কি জানি ক'ৰবাত জাজ তাজ কৰি আছে নেকি নহয় বোলে চবে বিচাৰ সুচাৰ লগাইছে এনেকুৱা সেই তেতিয়াহে গম পাওঁ মই সেয়াই আৰু এতিয়ালৈকে নাই মানুহ অফ চুইচ অফ পাইছো নকয় তেনেকৈ কৈ নাযায় মই খুব কম কথা কয়তো তেনেকৈ কথা নকয় মই অমুকত যাওঁ বুলি কৈ নাযায় এতিয়া মই কৈ যাওঁ মই পৰহি নলবাৰীত প্ৰগ্ৰেম কৰিব গৈছোঁ নলবাৰী টাউনত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত মই ৰমেন্দাক কৈ গৈছোঁ মই অকণমান দেৰি হ'ব দৰ্জাখন নামাৰিম এনেকৈ মই কৈ যাওঁ কিন্তু ৰমেন্দাকতো ক'ৰবাত গ'লে কৈ নাযায় মানে সেইটো নেচাৰটো তেনেকুৱা মানে মানে কিবা নকওঁ বুলি যে ইচ্ছা কৰি নোপোৱা নহয় মানে নেচাৰটোৱে তেনেকুৱা হয় ক'ত আহিমেইটো আৰু তেনেকুৱা ধৰণৰ সেইকাৰণে আমি গম নাপাওঁ কেতিয়া ক'ত যায় ক'ত ক'ত আহে তেনেকুৱা আৰক্ষীৰ তৰফৰ পৰা কিবা গম পাইছে আৰক্ষীৰ তৰফৰ পৰা মই গম পোৱা নাই মই এনে পাৰ্থ চত্য মহন্তক ফোন কৰিছিলোঁ তেওঁ দিল্লীত আছে এনেই লতাশিলত এখন হেৰি দিয়া আছে এফ আই আৰ তাৰপিছত তেখেতে কৈছে মই কৈ দিছোঁ বাৰু মই দিল্লীত আছোঁ দীপেন দা চিন্তা কৰিব নালাগে এনেকুৱা টেষ্ট কৰিব এইখিনিয়ে কৈছে কিবা তেনেকুৱা আৰু কমিশ্যনাৰকো ফোন কৰিছিলে সেয়ে আমাৰ সেইখিনিয়ে এই মুহূৰ্তত সেনেদৰে মন্তব্য আগবঢ়াইছে তেওঁৰ পৰিয়ালৰ লোকে আৰু ইতিমধ্যে যিহেতু আমি উল্লেখ কৰিছোঁৱেই যে পুৱাৰ ভাগৰ পৰা নিখোজ হৈ আছে পুৱাৰ ভাগৰ পৰা পুৱা প্ৰায় চাৰে দহ বজাৰ পৰা নিখোজ হৈ আছে আৰু নিখোজ অৱস্থাত থকা ৰমেন বৰুৱা এতিয়া বিচাৰ গোচাৰ প্ৰতিগৰাকী লোকে কৰিছে বা তেওঁৰ সন্ধান যাতে প্ৰতিগৰাকী লোকে পায় বা তেওঁৰ খবৰ যাতে সোনকালে প্ৰতিগৰাকী লোকে লাভ কৰে তাৰ বাবে প্ৰতিগৰাকী লোকে এই মুহূৰ্তত প্ৰাৰ্থনা জনোৱা পৰিলক্ষিত হৈছে আশা কৰিছে যাতে ৰমেন বৰুৱা পুনৰ ঘৰখনলৈ ঘূৰি আহক আৰু ইতিমধ্যে মই যিহেতু উল্লেখ কৰিছোঁ তেওঁৰ হাতত থকা মোবাইল ফোনটো অফ হোৱাৰ বাবে বিভিন্ন প্ৰকাৰে আচলতে অসম আৰক্ষীৰ লোকসকলো তেওঁক বিচাৰি উলিওৱাত কিছু পৰিমাণে অসমৰ্থ হৈছে কিন্তু আমিও আশা কৰিছো যাতে খুব সোনকালে তেখেতক যাতে লাভ কৰে প্ৰতিগৰাকী লোকে কিন্তু আৰু সমান্তলভাৱে যদি মই প্ৰাঞ্জল এই মুহূৰ্তত কওঁ তেওঁৰ কন্যাৰ সৈতে যেতিয়া আমি প্ৰথম অৱস্থাত কথা পাতিছিলোঁ তেওঁ পূৰ্বে এনে ঘটনা সংঘটিত কৰিছিল নেকি বা পূৰ্বে এনে এনেদৰে ক'ৰবালৈ গৈছিল নেকি যেতিয়া সুধিছিলো তেওঁ পোনছাতে নাকোচ কৰিছিল আৰু সমান্তলভাৱে বয়স যিহেতু তেওঁ ছশী বছৰ

তেনেকুৱা মানুহটো আজিলৈকে তেওঁ কাম কৰা মানুহৰ ওপৰত ডিপেণ্ডেণ্ট নহ'লে সেই তেনেকুৱা মানুহে নিজৰ ঘৰ নিজে চাফা কৰে দুইজন ডিপেণ্ডা ৰমেন্দা দুইজন ইমান চেল্ফ ডিপেণ্ডেণ্ট না এলজাইমাৰ্ছ না ডেমেনচিয়া এতিয়া ভাল ইমান দেৰি ভালভাৱে এটা হৈছে যে নেটকে আহিব আহিব বিচাৰক আৰু মোৰ দেউতাৰ পাছত তেওঁ এজন দেউতা আছিলে এতিয়া চাওঁ কি হয় তেখেতৰ এতিয়া অঁ তেখেতৰ কন্যা নহয় পৰিয়ালৰ আন এজন সদস্য কন্যাই মন্তব্য দিব বিচৰা নাই অসীম আৰু পৰিয়ালৰ আন সদস্যসকলে কৈছে যে কোনো ধৰণৰ ডিমেনচিয়া বা তেনেধৰণৰ ৰোগ নাই ৰমেন বৰুৱাৰ হয় তেনেকুৱা ধৰণৰ কোনো ধৰণৰ লক্ষণ নাই পূৰ্বৰ সময়ছোৱাতো কোনো ধৰণৰ লক্ষণ নাই যদিওবা ছয়শী বছৰ তেওঁ অতিক্ৰম কৰিছে কিন্তু তেওঁ খুবেই আচলতে প্ৰতিটো কথা বহু পুৰণি পুৰণি কথাও তেওঁৰ মনত আছে গতিকে তেনেধৰণৰ কোনো ধৰণৰ বা পাহৰি ক'ৰবালৈ গুচি গৈছে পাহৰি ক'ৰবাত তেওঁ ঘৰলৈ ঘূৰি অহা নাই তেনেকুৱা ধৰণৰ আচলতে যি সন্দেহ সেই সন্দেহ কিন্তু এই মুহূৰ্তত আমি কৰিব নোৱাৰোঁ যিহেতু তেওঁৰ একমাত্ৰ কন্যাগৰাকীয়ে অফ কেমেৰাত আমাক সেই মন্তব্য কৰিছে গতিকে এই মুহূৰ্তত ক'বলৈ গ'লে কি কাৰণত এনেধৰণৰ ঘটনা সংঘটিত হৈছে বা তেওঁ ক'ত গ'ল ৰমেন বৰুৱা ক'ত গ'ল এই মুহূৰ্তত কিন্তু এটা ডাঙৰ প্ৰশ্নবোধ হৈ ৰৈছে গতিকে আমি অপেক্ষা কৰিব লাগিব আমিও অপেক্ষা কৰিব লাগিব অসম আৰক্ষীয়ে কি তথ্য লাভ কৰে তাৰ বাবেও আমি অপেক্ষা কৰিব লাগিব কিন্তু ৰবেন বৰুৱা সন্ধানহীন হোৱাৰ এই যিটো খবৰ এই খবৰটোৱে প্ৰতিগৰাকী লোককে কিন্তু এই মুহূৰ্তত মৰ্মাহত কৰি তুলিছে আৰু ইতিমধ্যে যিসকল গুণমুগ্ধ আছে তেওঁৰ সমবৈশীয়া বা তেওঁৰ যিসকল শুভাকাংক্ষী আছে তেওঁলোক ইতিমধ্যে ইয়ালৈ আহিছে ইজনৰ পিছত সিজন এই খবৰ সংবাদ মাধ্যমত সম্প্ৰচাৰিত হোৱাৰ পিছতে এই স্থানত উপস্থিত হৈছে বা তেওঁৰ নিজৰ ঘৰখনত উপস্থিত হৈছে আৰু এই ঘৰখনত যিহেতু তেওঁ নিজৰ কন্যা বৰ্ণিকা বৰুৱাৰ সৈতে থাকে গতিকে বৰ্ণিকা বৰুৱাকে পোৱাৰ ভাগত তেনেদৰে তেওঁ মন্তব্য কৰি গৈছিল বা কৈ থৈ গৈছিল যে মই সম কাষতে থকা যিটো গণেশ মন্দিৰ তালৈ যাওঁ যিহেতু গণেশ মন্দিৰত তেওঁ এগৰাকী সভাপতিৰ দায়িত্বত আছে গতিকে সভাপতিৰ দায়িত্বত থকাৰ হেতু তেওঁ যিহেতু গণেশ মন্দিৰলৈ সঘনে অহা যোৱা কৰে আৰু আজিৰ দিনটোতো ঠিক তেনেদৰে গৈছিল আৰু নিজৰ কন্যাগৰাকীকো তেনেদৰে কৈ থৈ গৈছিল যে মই গণেশ মন্দিৰলৈ যাওঁ গতিকে গণেশ মন্দিৰলৈ যোৱা সেই লোকজন কেনেকৈ হঠাৎ নোহোৱা হল কিয়নো যদিহে ৰাস্তা পাৰাপাৰ হোৱাৰ সময়ত কিবা ঘটনা ঘটে তেনেহ'লে তেনেহলে ইয়াৰ স্থানীয় যিসকল লোক আছে প্ৰতিগৰাকী লোকেই তেওঁক চিনি পায় প্ৰতিগৰাকী লোকৰ বাবে এখন চিনি

ভাওনাৰ কামত ব্যস্ত হৈ আছিলোঁ তাত সোমা পাই লৰালৰিকে ইয়ালৈ গুচি আহে আহি পাই এতিয়া ভাবিছোঁ যদি চৰকাৰক যদি পুলিচ বিভাগত জনায় পুলিচ বিভাগে ইতিমধ্যে যদি বহু পুলিচ লগাই চাৰিওফালে ফটোও দি দিয়ক ৰমেণ্ডাৰ ফটো দি দিয়ক পুলিচবিলাকক দি এতিয়া এনেকুৱা ব্যক্তিজন বিচাৰি উলিয়াব লাগে নিশ্চয় আমি এতিয়া পুলিচ বিভাগৰ সহায় লোৱাৰ বাহিৰে আৰু অন্য সহায়ক নাই কাৰণ তেখেতক ওচৰ চুবুৰীয়া এইখিনি ভালকে জানে এই অঞ্চলৰ বৃহত্তৰ অঞ্চলটোৰ মানুহে জানে কবই নালাগে জানে মানে ৰবীন্দ্ৰ এজন মানে জাকত জীৱিকা যেনেকে ৰজেন বৰুৱা নীপ বৰুৱা নীৰেণ বৰুৱা দিবন বৰুৱা সেই ফেমিলিৰ লগত আমি অথপথৰ বাবে আমাক মাঙত এই ৰমেণ্টাকে মই পাহৰিব নোৱাৰোঁ তেওঁ যিহেতু শেহতীয়াকৈ অসুস্থ হৈ আছিল যাৰ বাবে তেওঁ পুৱাৰ ভাগত সদায় ওলাই গৈছিল কিন্তু কিছুদিনৰ পৰা তেওঁ ওলাই যোৱা নাছিল বাহিৰলৈ কিন্তু তেওঁ মানুহজন মই দেখা পাইছো সদায় নিস্তব্ধ হৈ থাকে ৰাতিপুৱা এবাৰ ওলাই যাব ওলাই গৈ সেই ফাৰ্মাচী আইজেৰী ফাৰ্মাচীলৈ যাব তাৰ পৰা অকণমান আগবাঢ়ি গ'ল আকৌ আহে আহি দিব দুপৰীয়া ঘৰত আহে দিনটো সোমাই থাকে আকৌ সন্ধিয়া এবাৰ এটা পাক মাৰে সেইখিনিতে পাকটো মাৰে আহি ঘৰ সোমাই থাকে কিন্তু মানুহজন কিয় স্তব্ধ হৈ গৈ আছে সেইটো আমি ধৰিব পাৰোঁ আপোনালোকে কি অনুভৱ কৰিছে এই মুহূৰ্তত হয়তো তেওঁ অকলশৰীয়া অনুভৱ কৰিছে দুপৰীয়া মোক ফোন কৰিলে মই শুই আছিলোঁ আঢ়ৈটা বজাত যে মীৰা কি ৰীমা গোস্বামী ৰীমা গোস্বামী বুলি আপুনি গম পায়নে হেৰি ৰমেন্দা নাই কি ৰমেন্দা নাই কৈছে ঘৰলৈ অহা নাই আহিব কিজানি ক'ৰবাত জাজ তাজ কৰি আছে নেকি নহয় বোলে চবে বিচাৰ সুচাৰ লগাইছে এনেকুৱা সেই তেতিয়াহে গম পাওঁ হয় সেয়াই আৰু তেতিয়ালৈকে নাই মানুহ মোবাইল ফোন অফ ছুইচ অফ পাইছোঁ তেখেতো নকয় তেনেকৈ কৈ নাযায় মই খুব কম কথা কয়তো তেনেকৈ কথা নকয় মই অমুকত যাওঁ বুলি কৈ নাযায় এতিয়া মই কৈ যাম মই পৰহি নলবাৰীত প্ৰগ্ৰেম কৰিব গৈছোঁ নলবাৰী টাউনত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত মই ৰমেন দাক কৈ গৈছোঁ মই অকণমান দেৰি হ'ব আৰু দৰ্জাখন নামিবি এনেকৈ মই কৈ যাওঁ কিন্তু ৰমেন্দ্ৰাক ক'তো ক'ৰবাত গ'লে কৈ নাযায় মানে সেইটো নেচাৰটো তেনেকুৱা মানে মানে কিবা নকওঁ বুলি যে ইচ্ছা কৰি নোকোৱা নহয় মানে নেচাৰটোৱে তেনেকুৱা হয় ক'ত আহিমেইটো আৰু তেনেকুৱা ধৰণৰ সেইকাৰণে আমি গম নাপাওঁ কেতিয়া ক'ত যায় ক'ত ক'ত আহে তেনেকুৱা আৰক্ষীৰ তৰফৰ পৰা কিবা গম পাইছে আৰক্ষীৰ তৰফৰ পৰা মই গম পোৱা নাই মই এনে পাৰ্থ চত্য মহন্তক ফোন কৰিছিলোঁ তেওঁ দিল্লীত আছে এনেই লতাশিলত এখন হেৰি দিয়া আছে এফাই তাৰপিছত তেখেতে কৈছে মই কৈ দিছোঁ বাৰু মই দিল্লীত আছোঁ দি তেন্তে চিন্তা কৰিব নালাগে আৰক্ষীৰ সৈতে যোগাযোগ কৰা হৈছে আৰক্ষীয়ে বিচাৰ সূচাৰ ইতিমধ্যে আৰম্ভ কৰি দিছে ঠায়ে ঠায়ে কৈ দিয়া হৈছে কিন্তু এতিয়াও বহুখিনি কথা ৰহস্যৰ আৱৰ্তত অসীম যিহেতু তেওঁৰ কন্যা বৰ্ণিকা বৰুৱা কাহিলীপাৰাত থাকে বুলি কিছু সময় পূৰ্বে এজন সদাশয় ব্যক্তিয়ে কৈছিলে বিয়া হৈ গৈছে কাহিলীপাৰালৈ মানে ঘৰখনত কোন কোন থাকে অলপ খোলোচাকৈ কথাখিনি জানিব বিচাৰিছো যদি সম্ভৱ হয় চমুকৈ ঘৰখনত যদিওবা আন এগৰাকী সদস্যই কৈছে বৰ্ণিকা বৰুৱা কাহিলীপাৰাত থাকে কিন্তু বৰ্ণিকা বৰুৱাক যেতিয়া তেওঁ অসুস্থ অৱস্থাত আছিল অসুস্থ অৱস্থাত থকাৰ বাবে বৰ্ণিকা বৰুৱা এখন ঘৰতে থাকে আৰু তেওঁৰ সৈতে দীপেন বৰুৱা যিটো থাকে বিশিষ্ট সংগীত শিল্পী দীপেন বৰুৱাও থাকে গতিকে দীপেন বৰুৱা কিন্তু সেই সময়ত যিটো সময়ত আচলতে তেওঁ ওলাই গৈছিল ৰমেন বৰুৱা ওলাই গৈছিল সেইটো সময়ত দীপেন বৰুৱা নাছিল তাৰ পৰিৱৰ্তে কন্যা বৰ্ণিকা বৰুৱাহে আছিল গতিকে বৰ্ণিকা বৰুৱা থকা অৱস্থাতে তেওঁ ওলাই গৈছিল গতিকে সেই বৰ্ণিকা বৰুৱাক যেনেদৰে কৈ থৈ গৈছিল গণেশ মন্দিৰলৈ যাওঁ ওলাই গৈছিল কিন্তু এই মুহূৰ্ত কোনো ধৰণৰ খবৰ লাভ কৰা নাই বা তেওঁ ঘূৰি অহা নাই গতিকে পৰিয়ালৰ লোকসকলৰ ভিতৰত কেৱল মাত্ৰ কন্যা বৰ্ণিকা বৰুৱাই জানে যে তেওঁ কলৈ গৈছিল বা তেওঁ কৈ থৈ গৈছিল যে তেওঁ কলৈ যাব গতিকে এই মুহূৰ্ত পৰ্যন্ত যিহেতু খবৰ লাভ কৰা নাই গতিকে বৰ্ণিকা বৰুৱাই কোনো ধৰণৰ মন্তব্যও আগবঢ়াব বিচৰা নাই গতিকে এই মুহূৰ্তত যদি আমি কওঁ ৰমেন বৰুৱা নিখোজ অৱস্থাত আছে ৰমেন বৰুৱা নিৰুদ্দেশ হৈছে অসম আৰক্ষীয়ে বা মহানগৰ আৰক্ষীয়ে বিচাৰকোচাৰ ইতিমধ্যে আৰম্ভ কৰিছে যেনেদৰে তেওঁলোকে বিচাৰে যেনেদৰে তেওঁলোকে পাৰে সম্ভৱ হয় তেনেদৰে তেওঁলোকে বিচাৰকোচাৰ কৰিছে কিন্তু এই মুহূৰ্তত প্ৰাঞ্জল আটাইতকৈ ডাঙৰ প্ৰশ্নটোৱে হৈছে যে প্ৰতিগৰাকী লোকে চিন্তিত হৈছে কাৰণ তেওঁ কোনো ধৰণৰ পাহৰাৰ বেমাৰ নাই কোনো ধৰণৰ পাহৰাৰ লক্ষণ নাই গতিকে সেই লোকগৰাকী যদিও বা ছয়শী বছৰ হৈছে তেওঁ কিন্তু প্ৰতিটো কথাই মনত আছে প্ৰতিটো ক্ষেত্ৰতে তেওঁ আগ্ৰহ নাই গতিকে তেনেগৰাকী ব্যক্তি হঠাৎ কেকৈ নোহোৱা হ'ব পাৰে বা হঠাৎ কেনেকৈ নিশ্চয় আৰু আমি ঘৰৰ ঘৰৰ বাহিৰত বহুত গতিবিধি দেখিছো বহু মানুহ আহিছে ঘৰৰ চৌহদতো প্ৰৱেশ কৰিছে বাহিৰত আৰক্ষীৰ গাড়ীও আছে মানে আৰক্ষীয়ে তৎপৰতা দেখুৱাইছে সেইটো আপুনি দেখিব পাইছে তাত আৰক্ষীৰ দল গৈছে নেকি আপোনালোকৰ চকুৰ সন্মুখত এই মুহূৰ্ত কিছু মুহূৰ্ত পৰ্যন্ত অহা নাছিল কোনো ধৰণৰ আৰক্ষীৰ লোক কিন্তু এই মুহূৰ্তত আমি আৰক্ষীৰ এটা বিশেষ দল ইয়াত উপস্থিত হোৱা দেখিছিলোঁ যদিও তেওঁলোক আচলতে ঘৰৰ ভিতৰলৈ অহা নাই গতিকে এই মুহূৰ্তত আৰক্ষীৰ তৰফৰ পৰা মই যিহেতু ব্যক্তিগতভাৱে আৰক্ষীৰ সৈতে যোগাযোগ কৰিছিলোঁ আৰু আৰক্ষীৰ সৈতে যোগাযোগ কৰোঁতে আৰক্ষীয়ে কি কয় বা আৰক্ষীৰ মতামত ল'বলৈ চেষ্টা কৰিছিলোঁ তেওঁলোকে ফোনযোগে তেওঁলোকে এইটোৱে কৈছে যে আমি বিচাৰকোচাৰ ইতিমধ্যে আৰম্ভ কৰিছোঁ কিন্তু তেওঁৰ হাতত থকা যিটো মোবাইল ফোন বেলেগ যদি মোবাইল ফোন হ'লহেঁতেন এণ্ড্ৰইড যদি এটা ফোন হ'লহেঁতেন হয়তো লোকেশ্যন ট্ৰেক কৰিবলৈ সহজ হ'ল তেওঁলোকে তেওঁৰ যিটো মোবাইল হেণ্ডছেট আছিল পুৰণি মোবাইল হেণ্ডছেট আছিলে সেইকাৰণে লোকেশ্যন ট্ৰেক কৰাত কিছু অসুবিধাৰ সন্মুখীন হৈছে বুলি তেওঁলোকে জনাইছে কিন্তু যিহেতু প্ৰায় ঘণ্টা সময় ইয়াত উপস্থিত হোৱাৰ সময় হ'ল কিন্তু এই মুহূৰ্ত পৰ্যন্ত কোনো এগৰাকী আৰক্ষীৰ লোক কিন্তু এই স্থানত বা এই ঘৰখনত উপস্থিত হোৱা দেখিবলৈ আমি পোৱা নাই প্ৰাঞ্জল নিশ্চয় অসীম আপুনি পৰৱৰ্তী সময়তো সম্প্ৰচাৰ আগবঢ়াই থাকিম আৰু কন্যাৰ এইটো ফেচবুক প'ষ্ট আমি দেখুৱাইছোঁ এই ফেচবুক প'ষ্টটোত কন্যাই কৰুণভাৱে কৈছে বৰ্ণিকা বৰুৱাই কি কি কৈছে কৈ দিব বিচাৰিছোঁ দেউতা ক'ত গুচি গ'লাও তুমি ৰাতিপুৱাৰ পৰা ফোন কৰি আছোঁ ফোনটো ছুইচ অফ কৰি থৈছা আহাচোন ঘূৰি মই কাৰ লগত থাকিম বাৰু কোনোবাই যদি দেউতাক দেখা পায় তেনেহ'লে আঠ চাৰি শূন্য চাৰি শূন্য তিনি আঠ এক তিনি পাঁচ আৰু ন তিনি ন চাৰি ন তিনি আঠ ছয় দুই শূন্য এই নম্বৰকেইটাত ফোন কৰি জনাব এয়া বৰ্ণিকা বৰুৱা অৰ্থাৎ ৰমেন বৰুৱাৰ কন্যাৰ কাঠৰ আহ্বান সকলোৰে প্ৰতি আৰু তেওঁ চিন্তিত তেওঁ দুখিত প্ৰায় আঠ বজাত তেওঁ এই ফেচবুক পোষ্টটো কৰিছে পুৱাৰে পৰা সন্ধান নাই তেওঁ কিন্তু বহু সময় অপেক্ষা কৰিলে কিন্তু অপেক্ষাৰ অন্ততো যিহেতু পিতৃ ঘূৰি নাহিল সেয়েহে তেওঁ উপায়ৰ হৈ এই ফেচবুক পোষ্টটো দিবলৈ বাধ্য হ'ল এতিয়া সকলোৰে মাত্ৰ এটাই অপেক্ষা যে ৰমেন বৰুৱা কোনটো সময়ত সুকলমে ঘূৰি আহিব বা তেওঁ ক'ত গৈছে আৰক্ষী বিচাৰ সুচাৰ কৰিব পাৰিবনে নাই এই সন্দৰ্ভত আমি সবিশেষ তথ্য পৰৱৰ্তী সময়তো সম্প্ৰচাৰ কৰি থাকিম আৰু বাতৰি দেখিলে সময় হৈছে বাণিজ্যিক বিৰতিৰ অতি সোনকালে উভতি আহিম এইটো মাই থান